আমি দুৰ্গা মূৰ্তিৰ কামটো অলপ কমাই লৈছোঁ, কাৰণ বতৰৰ ৰূপটো ধৰিব নোৱাৰিতো। এইবোৰ মূৰ্তি ডাঙৰ ডাঙৰ মূৰ্তি বাহিৰত উলিয়াই দিব নোৱাৰি, আৰু বিশ্বকৰ্মা মূৰ্তি ধৰক বনোৱাৰ পিছত ৰ'দত উলিয়াই দিব পাৰি দাঙি কিনে। গতিকে দুৰ্গা মূৰ্তি যিখিনি আগতে বনাই লৈছোঁ যিহেতু শুকাব লাগিব। বিশ্বকৰ্মা আছে 30-35টা বিশ্বকৰ্মা আছেই। মই ক্লাছ ছিক্সৰ পৰা জড়িত, কিন্তু স্বাধীনভাৱে ব্যৱহাৰ কৰিব মোৰ 7 বছৰ হ'ল। কিমানমান মূৰ্তি অৰ্ডাৰ পোৱা গৈছে? এইবছৰ বিশ্বকৰ্মা আছে 30-35টা আছে, আৰু দুৰ্গা মূৰ্তি আছে 7খন। আৰু আহিছিলে কিন্তু সময়ৰ অভাৱৰ কাৰণে তাৰমানে ৰাখিব পৰা নাই, চাওঁ শেষলৈ কি হয়, যদি পাৰোঁ ৰাখিম আৰু। মূৰ্তিসমূহৰ মূল্য কিমান আছে? আপোনাৰ 40,000, 45,000, 35,000 এনেকুৱা আছে। ডাঙৰ সৰু কথা আছে মূৰ্তি। আমাৰ যাব 2টা, আপোনাৰ কৈলাজল, হালধা, দগাঁও, সোণেশ্বৰ, আৰু আমাৰ এই কমপুৰ সমষ্টিৰ বিধায়ক দিগন্ত কলিতা ডাঙৰীয়াৰ বাসগৃহ। এই মূৰ্তিসমূহ নিৰ্মাণ কৰা সামগ্ৰীসমূহ ক'ৰ পৰা লাগে? আমাৰ যিটো বাঁহ বেতৰ যিটো আছে সেইটো আমি আমাৰ গাঁৱতে পাওঁ বাঁহ বেতৰ, আৰু ৰছাটো আমি কিনিব লগা হয়, আৰু আ অলংকাৰটো আমাৰ কলিকতাৰ পৰা আহে। আমি দুৰ্গা মূৰ্তিৰ কামটো অলপ কমাই লৈছোঁ, কাৰণ বতৰৰ ৰূপটো ধৰিব নোৱাৰিতো। এইবোৰ মূৰ্তি ডাঙৰ ডাঙৰ মূৰ্তি বাহিৰত উলিয়াই দিব নোৱাৰি, আৰু বিশ্বকৰ্মা মূৰ্তি ধৰক বনোৱাৰ পিছত ৰ'দত উলিয়াই দিব পাৰি দাঙি কিনে। গতিকে দুৰ্গা মূৰ্তি যিখিনি আগতে বনাই লৈছোঁ যিহেতু শুকাব লাগিব। কিমান আছে বিশ্বকৰ্মা মূৰ্তি? বিশ্বকৰ্মা আছে 30-35টা বিশ্বকৰ্মা আছেই। মই ক্লাছ ছিক্সৰ পৰা জড়িত, কিন্তু স্বাধীনভাৱে ব্যৱহাৰ কৰিব মোৰ 7 বছৰ হ'ল। কিমানমান মূৰ্তি অৰ্ডাৰ পোৱা গৈছে? এইবছৰ বিশ্বকৰ্মা আছে 30-35টা আছে, আৰু দুৰ্গা মূৰ্তি আছে 7খন। আৰু আহিছিলে কিন্তু সময়ৰ অভাৱৰ কাৰণে তাৰমানে ৰাখিব পৰা নাই, চাওঁ শেষলৈ কি হয়, যদি পাৰোঁ ৰাখিম আৰু। মূৰ্তিসমূহৰ মূল্য কিমান আছে? আপোনাৰ 40,000, 45,000, 35,000 এনেকুৱা আছে। ডাঙৰ সৰু কথা আছে মূৰ্তি। আমাৰ যাব 2টা, আপোনাৰ কৈলাজল, হালধা, দগাঁও, সোণেশ্বৰ, আৰু আমাৰ এই কমপুৰ সমষ্টিৰ বিধায়ক দিগন্ত কলিতা ডাঙৰীয়াৰ বাসগৃহ। এই মূৰ্তিসমূহ নিৰ্মাণ কৰা সামগ্ৰীসমূহ ক'ৰ পৰা লাগে? আমাৰ যিটো বাঁহ বেতৰ যিটো আছে সেইটো আমি আমাৰ গাঁৱতে পাওঁ বাঁহ বেতৰ, আৰু ৰছাটো আমি কিনিব লগা হয়, আৰু আ অলংকাৰটো আমাৰ কলিকতাৰ পৰা আহে।